বলো আই হাত বাপা হাত শুনিছা নে নাই, কৰোনা আহিছে সাৱধান হোৱা ভাই। আই হাত বাপা হাত শুনিছা নে নাই, কৰোনা আহিছে সাৱধান হোৱা ভাই। সর্দি কাহ জ্বর আৰু মূৰ বিষালে, সর্দি কাহ জ্বর আৰু মূৰ বিষালে, ততালিকে যোৱা চিকিৎসালয়। কৰোনাক ৰুধিব কৰোনাক বধিব, মিলি জুলি হবে লকডাউন করা ভাই। কৰোনাক ৰুধিব কৰোনাক বধিব, মিলি জুলি হবে লকডাউন করা ভাই। বুলু হয় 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 এ হয় নে এ বুলু হয় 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 হয়নে নহয়? কি খবর আপনার? অন্ধকারের মজত পোহরক বিচার এক আধ্যাত্মিক দৃষ্টিকোণের পর চাব গেলে প্রার্থনা কব পারি আমি সকলে পালন করল একে যেটা সকলে চিঞরিছিলে সেইখিন সময়ত এক ওভারওয়েলমিং এক ভিতরত এক শিহরণ জাগৃত হয়েছিল মোর আর সকলের হয়তো হয়েছে আর উদ্দেশ্য সেইটাই আসে সেই একতা বোধ গোটেই ভারতবর্ষক দেশখনক একেলগে আমি দূরে দূরে থাকার পিছতো যে আমি আমি যে একেলগে আছো একেলগে যে আমি এই করোনা নামের মহামারীক আমি সকলে হরুয়ার যে এক স্পৃহা সেই শক্তিক উজ্জাগর করবলে ভিতরত হয়তো মাননীয় নরেন্দ্র মোদী ডাঙরিয়ায় আহ্বান করেছিল সকলকে ধন্যবাদ ইয়াক সবল করার বাবে। কিছু প্রশ্ন আহিছে এনেকে কথা পাতুতে বহুতে কিছু প্রশ্ন করেছে আর প্রশ্ন করার কারণে মই কেতিয়াও বেয়া নাপাও সদায় ভাল পাও কিন্তু ব্যক্তিগতভাবে মই কেতিয়াও ফেসবুকর দরে নেটওয়ার্কিং সাইটস হোক বা টুইটার এই সাইটস সমূহক ব্যক্তিগতভাবে মই ডিসলাইক দিয়ার মূর বিরাট একটা অভ্যাস নাই নাজানো কিয় ইউটিউবত যেনেকে বহু ভিডিওস আহি থাকে মই শুনি আছো আপনার কথা সকলে কয়ে আছে কোনেও আমি কাকো চিনি নাপাও কিন্তু কথাবোৰ শুনিছো কারণ কার কোনে কি ধরনের গোটেই ঘটনাটো কি ধরনের চাই আছে জরুরি নহয় যে আপনি কোনো নাম থকা কোনো ব্যক্তিত্ব হব লাগিব সকলোরে দেশের সকলোরে হয় দেশের সকলোরে নাগরিক গতি সকলে কয়ে আছে মই শুনি আছো কিন্তু কেতিয়াবা যদি কথাটো শুনি ভাল লগা নাই মই তাত ডিসলাইক এটা গৈ পেলাই নিদিও মই পটকে জাস্ট স্কিপ করো নেক্সট ভিডিওটো আকৌ চাও গতিকে মোৰ অনুরোধ এই সময়খিনিত এটলিষ্ট এক ফেসবুকক নেগেটিভিটি স্প্রেড করার ঘৃণা হেট্রেড স্প্রেড করার এটলিস্ট এই সময়ত যাতে আমি তাক সেই ধরনের ব্যবহার নকরো মই পার্সোনালি কাকো তেনেকে এটাক নকরো কিন্তু মোক যেতিয়া কোনোবাই প্রশ্ন করে বহু সময় বহুবার করেছে কিছুমান সময়ত উত্তর দিছো কিছুমান সময় দিয়া নাই কিন্তু পার্সোনালি ব্যক্তিগতভাবে মোক মই সকলকে ভাল পাও সকলকে মই ভাল পাও আর সেই প্রেমর প্রেম বিলাবলেহে মই ইয়াত আহিছো মই কিন্তু বুঝাবলে একদম অহা নাই কারণ এটা কথা শুনক মই ভূপেন হাজরিকা দেবে যেতিয়া কোনোবাই কিবা কয় তেও কথা নকৈছিল বা সেই সময়ত এইবোৰ সাইটসও আমার নাছিলে আজি যেনেকে ডিজিটালি আমি সকলো এক্টিভ কিন্তু তেখেতো অসাধারণ এগৰাকী কলাকার পৃথিবীত সাগে বহু বছরের মূরত তেনে কলাকারের জন্ম হয় মইতো ভূপেন হাজরিকা হব নোৱাৰো যে তেও কিবা এটা কৈছে আর গায় সেই উত্তরটো দিছে গতিকে মইতো কবলে আহিব লাগিব বা লিখিব আহিব লাগিব তেওঁৰ গানটা মনত পৰিছে মই দুই লাইন লিখি লৈ আহিছো। মদাৰৰে ফুল হেনু পূজাতো নেলাগে, মদাৰৰে ফুল হেনু সভাহত নেলাগে, লাগে পিছে বহাগতে ৰং হানিবলে, লাগে পিছে আকাশতে জুই জ্বলাবলে, কোনো বাই মোক হেনু মদাৰৰে ৰিজালে, আমার দরে লোক হেনু কামে কাজে নেলাগে, লাগে পিছে বহাগতে ৰং হানিবলে, লাগে পিছে আকাশতে জুই জ্বলাবলে। কিন্তু মই ভূপেন হাজরিকা নহয় গতিকে মই এই ধরনের কথা পাতিবলে আহি মই একো বুঝাবলে কাকো বুঝাব একো অহা নাই মই বুঝিবহে আহিছো ইনফ্যাক্ট এই ধরনের কথা পাতার মাধ্যমে মই অলপ কম আপনি অলপ কব অলপ কমার কারণে প্রেম বিলাম মনটো ভাল লাগিব হয় নহয় মনটো ভাল লাগি থকাটো বিরাট বেশি দরকারি যুদ্ধ এখন জিকিবলৈ মনটো ভাল লাগি থকাটো বিরাট বিরাট বেশি দরকারি আর মই ভাবো সংগীতত সেই শক্তি আছে যে মন ভাল লগাত সহায় করে আজি কি নহওক প্রশ্নবোৰ এনেকুৱা ধৰণৰ আছিলে কোনোবাই প্রশ্ন কৰিছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কালি যোনটো আহ্বান কৰিছিলে তাত
মুসলমান সম্প্ৰদায়ক বেলেগকে বা হিন্দু সম্প্ৰদায়ক বেলেগকে বেলেগ বেলেগকে কিয় কিয় তেওঁ অনুৰোধ নকৰিলে? তেওঁ খালি চাকি জ্বলোৱাৰ কথা কিয় ক'লে? চাকি জ্বলোৱাৰ কথা কৈছে তাৰ মানেতো এটা সম্প্ৰদায়কে তেওঁ উইন কৰিছে, এই ধৰণৰ কিবা এটা প্ৰশ্ন আহিছে। ত' মই তাৰ উত্তৰটো দিব খোজোঁ। প্ৰথম কথা, মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই গোটেই এখন দেশক যেতিয়া যেতিয়াই কথা কয়, দেশখনক কথা কয়, আৰু তেখেতে কোনো এটা পাৰ্টিকুলাৰ সম্প্ৰদায়ক দেশৰ বাহিৰত বুলি নাভাবে। গতিকে বেলেগ বেলেগে কোৱাৰ প্ৰশ্নই নাথাকে, বেলেগ বেলেগকে কোৱা মানে কি, যে ভাগ ভাগ কৰি দিয়া, বিভেদ, এখন দেশ বুলি ভাবিছে। গতিকে দেশক তেওঁ কথাখিনি কৈছে, গতিকে তাত সেই কথাটো নাহে আচলতে। কিন্তু ইয়াত এটা কথা বুজি পোৱা যায় প্ৰশ্নটোত, যে আমি হয়তো এইটো পাহৰি গৈছোঁ যে এই দেশ মোৰ দেশ বা মেৰা ভাৰত মহান। আমি হয়তো নিজৰ চিনাকি সেই ধৰণে ধৰিলোঁ থকা নাই আৰু। আমি চাগে নিজৰ চিনাকি এইটো ভাবি লৈছোঁ যে জয় শ্ৰীৰাম বুলি কৈ পেলাই মই মোৰ বেলেগ এটা ধৰ্মৰ চিনাকি এটা ধৰি লৈছোঁ, বা আল্লাহু আকবৰ বুলি কৈ মই মোৰ পাৰ্টিকুলাৰ এটা চিনাকি বনাই থৈ দিছোঁ। কিন্তু তাত যে দেশখন হেৰাই গৈছে সেইটো আমি হয়তো পাহৰি গৈছোঁ, নহ'লে এই প্ৰশ্নটো নাহিলে হয়। আৰু প্ৰশ্নটোত যদি মই টেকনিকেলিও বুজাব লাগে, টেকনিকেলিও মই ক'ব পাৰোঁ, তাত চাকিৰ বাহিৰেও টৰ্চৰ কথা কোৱা হৈছে, মোবাইলৰ লাইটৰ কথা কোৱা হৈছে। মোবাইলৰ লাইটৰ কথা কি কৈছে, কিয় কৈছে? সকলো সময়তে সকলোৱে কয় মহিলাখিনি এবাৰ চাকি জ্বলাব, কিন্তু আজিকালি ল'ৰা ছোৱালী ইন টাইম ভিডিঅ' গেম খেলি থাকে, বা দেশৰ যোনটো আমাৰ ইউথ তাক কেনেকৈ আনিব, তেওঁ একত্ৰিত কৰাৰ যেতিয়া উদ্দেশ্য তাক ইউথক আনিব লাগিব, ইউথৰ হাতত মোবাইল থাকে, গতিকে ইউথে লাইটটোৰে সেই বস্তুটো এক্সপ্ৰেছ কৰিব যে মই মোৰ দেশৰ লগত আছোঁ। কেণ্ডেলৰ কথা কিয় কোৱা হৈছে? কেণ্ডেল শব্দটো এইটো কাৰণে কৈছে, আমি নিজেও মাজাৰত যাওঁ, বিশেষকৈ আমাৰ গুৱাহাটীৰ উলুবাৰী স্থিত মাজাৰৰ কথা সকলোৱে জানে, আৰু তাত বিৰাট মন্নতী মাজাৰ বুলি কোৱা হয়, তাত যিয়ে খোজা যায় তাক পোৱা যায় বুলি কোৱা হয়, আৰু বিশ্বাস আছে, আস্থা আছে। গতিকে মাজাৰত মোৰতো কেণ্ডেল জ্বলোৱা মনত আছে, আমাৰ খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলেও কেণ্ডেল জ্বলায়। গতিকে তেওঁ ডাইৰেক্টলি এনেকৈ নকৈ পেলাই চাকিৰ লগত কেণ্ডেল, টৰ্চ লাইট, মোবাইলৰ লাইটৰ কথা কোৱাৰ মানে হ'ল গোটেইখিনিকে তেওঁ এখন দেশক তেওঁ ধৰি পেলাই কথাটো কৈছে আচলতে। গতিকে তাক ভুল বুজাটো উচিত নহয়, আৰু এই দেশ এখন দেশ, জয় শ্ৰীৰাম আৰু আল্লাহু আকবৰ পৃথক নহয়। জয় শ্ৰীৰাম আৰু আল্লাহু আকবৰ মোৰ সাংস্কৃতিক চিনাকি, আমাৰ দৈনন্দিন জীৱনশৈলীত সেইটো এটা ধাৰা। পাঁচ ভক্তৰ নামাজ যে পঢ়া কোৱা হয় সেইটো এটা জীৱনশৈলী। ভালকে মন কৰিলে কথাটো ভাবক, মই কেতিয়া ভাবোঁ যে নামাজৰ যে পাঁচ ভক্তৰ কথা কোৱা হৈছে তাক আচলতে আমাক নকাৰাত্মক হোৱাৰ সুবিধাই নিদিয়ে, সেইকাৰণে কোৱা হৈছে। নহ'লে টাইমবোৰ কেনেকে মিলোৱাইছে আপুনি চাওক, ৰাতিপুৱা উঠাৰ লগে লগে আমাৰ ইয়াতে ঠিক 4:00 বজাত চাগে আজান দিয়ে, উঠাৰ লগে লগে তাৰমানে আপুনি পজিটিভ হৈ নামাজ পঢ়ি আৰম্ভ কৰিলে। তাৰপিছত নৰ্মেল, এতিয়াতো লকডাউন, বাট নৰ্মেলি কেনেকুৱা হয়, নাস্তা বনোৱা যায়, অফিচত যাব ল'ৰা ছোৱালী, স্কুলত যাব, গতিকে ঠিক 11:00 বজালৈ গোটেই ঘৰৰ কামবোৰ থাকে, সকলোৱে য'ত য'ত যাব লাগে যায়। গতিকে নেক্সট নামাজটো দিয়া হৈছে জোহৰ নামাজটো ঠিক প্ৰায় 11:00 বজাত, বম্বে টাইমটো অলপ বেলেগ হৈ যায়, 1.5 ঘণ্টামান পিছে পিছে যায়। তাৰপিছত ভাত চাত খাই পেলাই ফ্ৰী হোৱাৰ পিছত তাৰপিছত আচাৰ নামাজ আহে। আপোনাক নকাৰাত্মক হোৱাৰ সময়েই দিয়া নাই, কথাটো মন কৰিব, নকাৰাত্মক হোৱাৰ সময় নিদিয়ে। মই তেনেকে চাওঁ, মগৰিবৰ নামাজত ঈশা নামাজ হয়, ঈশা নামাজৰ পিছত আপুনি মানুহ শুই গ'ল। গতিকে এইটো ধুনীয়াকে এনেকে প্লেন কৰিছে যে এনি টাইম প্ৰভুৰ ওচৰত, প্ৰভুৰ শক্তিৰ দ্বাৰা, আল্লাহৰ শক্তিৰ দ্বাৰা, সেই উৰ্জাৰ দ্বাৰা, সেই নূৰ যাতে মোৰ জীৱনশৈলীত থাকে, সেই ধৰণে প্লেন কৰাইছে। গতিকে পূজা পাতালতো সেইটোৱে নিয়ম, ৰাতিপুৱা উঠি গা চা ধুই পূজা কৰাৰ কথা। গতিকে মই ভাবোঁ যে শ্ৰীৰাম, জয় শ্ৰীৰাম, আল্লাহু আকবৰ বা বিভিন্ন সম্প্ৰদায় এইটো এটা সাংস্কৃতিক জীৱনশৈলীৰ ধাৰা, আৰু বা দেশ যোনখন, সেই দেশখন কিন্তু আমাৰ সকলোৰে, জাতীয় পতাকাখন যেতিয়া উত্তোলন হয় বা যেতিয়া য'তেই আমি যেতিয়া চিনেমাও চাব যাওঁ, হলবোৰত যেতিয়া আৰম্ভণিত আজিকালি ৰাষ্ট্ৰীয় গীত যেতিয়া বজাই দিয়ে, সকলোকে কোনেও কাকো নোকোৱাকৈ যে থিয় হৈ দিওঁ, সেই 3 মিনিট 4 মিনিটৰ কাৰণেও কোনেও কাকো একো কথা নোকোৱাকৈও ইজনে আনজনৰ লগত এটা ইউনিটি আমি ফিল কৰোঁ নাই, জানাগানা মানে যেতিয়া গোৱা হয় বা অসমত অমুৰ আপোনাৰ দেখুওৱা হয়, তো মই ভাবোঁ আমি এই চিনাকিটো পাহৰি গৈছোঁ যে এই দেশ মোৰ দেশ, আমি সকলোৱে সেই ধাৰাৰ ফালে উভতিব লাগে। এইটো এটা প্ৰশ্ন আছিলে। তাৰপিছত আৰু এটা প্ৰশ্ন কৈছিলে যে মই কল্পনা বাতৰিয়ে ব্যক্তিগতভাৱে অসমৰ মুখ্যমন্ত্ৰীৰ সাহায্য নেকি তাত কিমান দান কৰিছোঁ, বা সেইটো মই অকল অসম বুলি নলওঁ, গোটেই ভাৰতবৰ্ষতে লওঁ, মই ক'ত কি দান কৰিছোঁ।
এইটো এটা নকাৰাত্মক মোৰ মতে প্ৰশ্ন। প্ৰথম কথা মই আপোনালোকক আজি কওঁ যে মই 5,00,000 অসমৰ মুখ্যমন্ত্ৰীৰ যোনটো কোষ তাত মই নিৱেশ কৰিছোঁ আৰু 5,00,000 মই আমাৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সাহায্য দান কৰিছোঁ 5,00,000, 10,00,000। এইখিনিয়ে আছিল নেকি কথাটো? ইয়াতে শেষ হৈ যায় জানো? কি প্ৰমাণ আছে যে মই দিছোঁ বা কি প্ৰমাণ আছে যে মই দিয়া নাই? কোনোৱে কোনে জানে। যোনে যোনে এনাউন্স কৰিছে, এনাউন্স হৈছে, বেলেগ বেলেগ চেনেলৰ থ্ৰুৰে আহিছে, কোনেওতো দেখা নাই কোনে কি কৰিছে। প্ৰমাণ কি আছে তাৰ? প্ৰমাণ একো নাই। আৰু মই বেলেগক প্ৰমাণ সুধিবও নাযাওঁ, কাৰণ সেইটো উদ্দেশ্যই নহয় এইটো সময়ত। কাৰণ দান বৰঙণি বস্তুটো এনেকুৱা, যেতিয়া ইনফেক্ট যেতিয়া ভিক্ষাও কোনোবাই খুজিব আহে আমাৰ দুৱাৰত, মই কিমান দিম, মোৰ দিব পৰা অৱস্থা আছে নাই, সেই সময়ত মোৰ মানসিক স্থিতি কি, তাত কোনো জোৰ নাই। কোনেও এই প্ৰশ্নটো কৰিবই নোৱাৰে, এই প্ৰশ্নটোৱে ভুল। যদি মই এখন লিখি পেলাই চেকো এখন আপোনাৰ লগত দাঙি ধৰোঁ, চেকখন দেখা পালে, চেকখন মই ঢালিছোনে নাই তাৰ প্ৰমাণ কি আছে? গতিকে এইবোৰ কথাত নাযাব যোৱা উচিত নহয়। মই আগতে এবাৰ কৈছোঁ যে মই সাহায্য নিধিসমূহত দান কৰাতকৈ মই মাজত থাৰ্ড পাৰ্চন বা থাৰ্ড শক্তি এটা অহাটোত মই বিৰাট বেছি বিলিভ নকৰোঁ। কাৰণ পইচাখিনি ক'ত গৈ পাইছে, ক'ত গৈ পোৱা নাই, সেইটো মই দেখা নাপাওঁ। এইটোক আপুনি মোক লোকগায়িকা বুলি এক ঢেকেৰী মানসিকতা ক'ব পাৰে বা গাঁৱলীয়া বুলি ক'ব পাৰে, কিন্তু মই দেখা পাব খোজোঁ যে মই আজি এতিয়া মই প্লেন কৰি আছোঁ, মই মোৰ কমিউনিটিক লৈ মই বেছি কনচাৰ্ণ। সকলোৱে নিজৰ নিজৰ বস্তুখিনি চালে ভাল। মোৰ কমিউনিটি মানে সংগীতৰ কমিউনিটি। অসমত যিহেতু এতিয়া অসমত আছোঁ, অসমৰ কথা ক'ব খুজিম। মঞ্চৰ জৰিয়তে মেইন আমাৰ যোনটো ইনকাম হয় সেইটো মঞ্চৰ জৰিয়তে হয়। বাকী প্লেবেক ছিংগিং বা ফিল্ম ইণ্ডাষ্ট্ৰীটো কেনেকুৱা অসমৰ স্থিতি এইটো জানে। বাট মোৰ যদি কথা কওঁ, ভোজপুৰি ফিল্ম ইণ্ডাষ্ট্ৰী ভালেই চলি আছে, কিন্তু বৰ্তমানটো চব লকডাউন। ফিল্ম ইণ্ডাষ্ট্ৰীৰ পৰাও ডেইলি আপুনি গীত গাই হ'লেও সেই ধৰণৰ সেইবোৰ মানে ইনকামৰ যোনটো কথা সেইটো নাহে যোনটো মঞ্চত থাকে। আৰু আজি যদি নিজৰ মই নিজৰ প্ৰজেক্টছবোৰ কৰাত বিৰাট বেছি বিলিভ কৰোঁ। আজিকালি মই খুব বেছি সেইবোৰতে লাগি আছোঁ, বিভিন্ন জেগাত গৈ লোক হেৰাই যোৱা কিছুমান লোকসংগীত বিচাৰি তাক ৰেকৰ্ড কৰাৰ যোনটো চেষ্টা, সেইটো মোৰ এটা পেচন বুলি ক'ব পাৰে। গতিকে মোৰ ইনকামৰ এটা আধা শতাংশ মোৰ ইনভেষ্টমেণ্ট হৈ যায়, নিজৰ কামতে ইনভেষ্টমেণ্ট হৈ যায় তাক ভিজুৱেলি লৈ অনাত। কাৰণ আজি এতিয়া সেই কনচেপ্টটো গুচি গ'ল যে প্ৰডিউচাৰ্ছ আহিব, ফাইনেন্সাৰ্ছ আহিব, সেইবোৰ আছে ডাঙৰ ডাঙৰ বলিউডত আছে, কিন্তু বলিউড মোৰ লক্ষ্য নহয়। অকল গীত গাই পইচা ইনকাম কৰাই মোৰ লক্ষ্য নহয়। গায়ো আছো, পইচাও আহিব লাগে, আৰু তাক ভাল জেগাত মই নিৱেশো কৰিব খোজো। মই কি দি যাম সেইটো প্ৰশ্ন এতিয়া এটা আহিছে, গতিকে সেইধৰণে কাম কৰি আছো লাষ্ট বিশেষকে 10 ইয়াৰ্ছৰ পৰা। গতিকে যোনবোৰ আমাৰ কলা কুশলী বিশেষকে লোকশিল্পীসকল, তেওঁলোকৰ অৱস্থা ভাল নহ'ব এতিয়া মোৰ মতে। আৰু দিৱালীলৈকে এটা ইংগিত এটা পাইছোঁ, দিৱালীলৈকে হয়তো ভেকচিন কৰোনাৰ তৈয়াৰ হ'ব, আৰু তেতিয়ালৈকে প্ৰায় আৰু ছমাহমান লাগিব। ছমাহ আমি এই ছমাহ কোনে কেনেকৈ তাক ছাষ্টেইন কৰোঁ, এই ছমাহ আমি মুঠতে ধুনীয়াকৈ লকডাউন হ'ব চাগে, খুলিব, সেয়া চৰকাৰী কথা নাজানো, কিন্তু এই ছমাহৰ আমাক এটা ব্যৱস্থা লাগে য'ত ইনকাম নাই আৰু য'ত খালি আমি ইনভেষ্টমেণ্টহে আছে। ইনভেষ্টমেণ্টে মই মোৰ কথা কৈছোঁ, গতিকে মই পেটৰ ভোকক কনচেনট্ৰেট কৰিম। মই মোৰ কমিউনিটিৰ যিমানখিনি পাৰোঁ, নিজকো মই চাম, আৰু যিমানখিনি পাৰোঁ মই বেচিক যোনখিনি দৰকাৰী, যেনে চাউল, দাইল, আলু, পিঁয়াজ, মিঠাতেল আৰু নিমখ, এইখিনি একদম মানে মিনিমাম কথা। এইখিনি মানুহৰ ঘৰত আছে নাই, মোৰ কমিউনিটিৰ যোনবোৰ আমাৰ মিউজিচিয়ান তেওঁলোকৰ লগত কি হৈ আছে, কি হোৱা নাই, এইটো খবৰ মই ল'ব চেষ্টা কৰি আছো। আৰু মই এই পথে যাম, মোৰ সাহায্য বুলি নকওঁ মই, এইটো মোৰ এয়া মোৰ পৰিয়াল। আৰু মই যাৰ যাৰ সেই অৱস্থা আছে আনক লগত লৈ চলাত, সেইটো মই ভাবোঁ যে ইয়াৰ নিচিনাৰ বৰকত হোৱা কাম আৰু কি আছে। এইটোৱে এইখিনিয়ে সময় মই দান বৰঙণি, বিশেষকৈ দান বৰঙণি যদি কৰিম, মই ডাইৰেক্ট মই অন্য বস্ত্ৰৰ দ্বাৰা মই কামখিনি কৰিব বিচাৰিছোঁ। আৰু বিশেষকৈ 9 তাৰিখে মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছে যে 9 এপ্ৰিলত ডিচিশ্যন এটা লোৱা যাব, লকডাউন আগত কি হ'ব কি নহয় চোৱা যাওক 9 তাৰিখলৈ। তাৰপিছত মই এটা
ফোন নাম্বাৰ দি পেলাই সকলোৰ লগত আমাৰ মিউজিচিয়ানসকলৰ লগত কণ্টেক্ট এটা কৰাৰ মই চেষ্টা এটা কৰিম, মই সেইধৰণে কিবা এটা প্লেন কৰি আছো। গতিকে এইটো মোৰ উত্তৰটো সেইটো আছিলে যে মই কিমান গান দিছোঁ কিমান দিয়া নাই। বিশেষকৈ মই আৰু এটা কথা ক'ব খোজোঁ, চৰকাৰকো ক'ব খুজিছোঁ মই এইটো কথা, ফুড ক্ৰাইচিছ এটা হ'ব পাৰে যদি এইধৰণে গৈ থাকে, আগলৈ নহ'বও পাৰে, আগলৈ কি হয় নাজানো, চৰকাৰী প্লেনসমূহ মই নাজানো, কিন্তু মই ভাবোঁ লকডাউন যদি হৈ থাকেও তাৰ মাজতে খাদ্য উৎপাদনৰ যোনটো আমাৰ যোনটো কৃষক শ্ৰেণী, মোৰ মতে যেনেকৈ মই দেখিছোঁ বহু বহু জেগাত চব্জিবোৰ পেলাই দিয়া হৈছে, বিলাহী একেবাৰে পানীত ভৰাই দিয়া হৈছে, লাহে লাহে এতিয়া যে আমি যে খাই আছোঁ এইখিনিতো আগৰ উৎপাদন, কিন্তু যদি খাদ্য উৎপত্তি হৈ নাথাকে তাৰপৰা যদি ৰখাই দিয়া যায় কেইদিনৰ পিছত কিন্তু মানে বজাৰতো খাদ্য নোহোৱা হ'ব। তো সেই এটা যাতে আমি খাম কি তেতিয়াহ'লে সকলোৱে, তেতিয়া সেই স্থিতিটো যদি নাহে মই ভাবোঁ লকডাউনৰ যোনখিনি নিয়মাৱলী সেই নিয়মাৱলীখিনি পালন কৰি যোনটো ছেফ ডিষ্টেঞ্চ ৰাখি কিন্তু খেতি বাতিৰ কামখিনি চলি থাকিব লাগে আৰু তাক যাতে চিন্তা কৰা যায়, ফুড ক্ৰাইচিছ এটা যাতে মানে ভোগমাৰি বুলি যাক কোৱা হয় সেই বস্তুটো যাতে আহি নপৰে সেইখিনি চিন্তা কৰি চালে ভাল হ'ব। মই এক্সটেণ্ডেড লকডাউনটো ছাপোৰ্ট কৰিম নে নাই এইটো বিৰাট বেছি কমপ্লিকেটেড প্ৰশ্ন। অসমত মই এটা কথা বিৰাট ভাল পাওঁ, নৰ্থ ইষ্টক বিৰাট এটা কথা পজিটিভ যে ইয়াত এতিয়ালৈকে কৰোণাৰ দ্বাৰা এগৰাকীও ব্যক্তিৰ মৃত্যু হোৱা নাই। This is something very positive about the whole Northeast. আৰু মই ভাবোঁ এই পজিটিভ মেছেজ বিলাক স্প্ৰেড হ'ব লাগে, পজিটিভিটিৰ দ্বাৰাই আমি আৰু সাহস পাম। গতিকে এই এই মেছেজটো মই হিন্দীত কৈও ইনফেক্ট মই গোটেই দেশৰ লগত শ্বেয়াৰ কৰিব বিচাৰিম আৰু ইনফেক্ট অসমতো যে এজন মানুহে আচলতে পীড়িত হয় এই ৰোগৰ দ্বাৰা, বাকী 24 গৰাকীয়ে হঠাতে আমাৰ তাবলিগী জামাতৰ পৰা লৈ অহা আৰু তেওঁলোকৰো এক দুখ নাই, যদিও ফেকচুৱেলি এইটো এটা ট্ৰুথ হয় যে বাহিৰৰ পৰা হ'লেও যি ধৰণে আহিছিলে বেমাৰটো হঠাৎ যে আমাৰ বহুত বাঢ়ি গ'ল, কাৰণ অসমৰ এতিয়াও বহু তাবলিগী জামাতৰ পৰা অহা লোকসকল এতিয়াও কি কাৰণে ভয় খাই লুকাই আছে, তেওঁলোকৰ হয়তো ভুল বুজি আছে, আকৌ এবাৰ মই ক'ব বিচাৰিম সকলো ওলাই আহক, কাৰণ আমি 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 কিন্তু বেয়া এটা হেৰিত নাই, আমি লাহে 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 ৰিকভাৰ হ'ব যেন লাগিছে। আৰু যদি কাৰোবাৰ এনে কথা কোৱাৰ কাৰণে কিবা কাৰণে হ'ব পাৰে মোৰ মাত বেয়া পায়, জৰুৰী নহয় নহয় যে ডেম'ক্ৰেচি মানে কি, ডেম'ক্ৰেচি মানে আমাক জৰুৰী নহয় অকলে নৰেন্দ্ৰ মোদী ডাঙৰে ভাল পায়, নাপাব পাৰে, জবৰদস্তিটো নাই ক'তো, আমুকো ভাল নাপাব পাৰে, মোৰ গান শুনিও বেয়া পাব পাৰে, একো নাই, মই বহুতো গান শুনি ভাল নাপাওঁ, কিন্তু ডিছলাইক বাটনটো মই মানে মই কেতিয়াও সেইটো এক্সপ্ৰেছ নকৰোঁ, ভাল পোৱাটো এক্সপ্ৰেছ কৰোঁ, বাট মই যদি কওঁ বেয়া পাইছোঁ সেইটো পটকৈ মই এক্সপ্ৰেছ কৰিব মই ভাল নাপাওঁ কথাটো, আজি নহওক। আৰু এবাৰ মই মোৰ দেউতাই লিখা গান মই ক'ব পাহৰিছোঁ, দেউতাই 2 লাইনমান লিখি পঠাইছিলে মই খুজিছিলোঁ, গতিকে সেই গানটো গাই বিদায় ল'ম। এ আই হাত বাবা হাত শুনিছানে নাই, কৰোণা আহিছে সাৱধান হোৱা ভাই, আই হাত বাবা হাত শুনিছানে নাই, কৰোণা আহিছে সাৱধান হোৱা ভাই, চৰ্দি কাহ জ্বৰ আৰু মূৰ বিষালে, চৰ্দি কাহ জ্বৰ আৰু মূৰ বিষালে, ততালিকে যোৱা চিকিৎসালয়, কৰোণাক ৰুধিব কৰোণাক বধিব, মিলিজুলি হবে লকডাউন কৰা ভাই, কৰোণাক ৰুধিব কৰোণাক বধিব, মিলিজুলি হবে লকডাউন করা ভাই, বুলু হয় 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 এ হয় নে এ বুলু হয় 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 হয়।